হেল্ল' ফ্ৰেণ্ডছ, মই দিলদাৰ আৰু আপোনালোকে চাই আছে নাগৰী এণ্টাৰটেইনমেণ্ট। আজি আমি কথা পাতিম ইউটিউবত অহা কিছুমান বেয়া কমেণ্টৰ বিষয়ে। বেয়া কমেণ্টবিলাক কোনবিলাক ল'ৰাই দিয়ে, কোনবিলাক মানুহে দিয়ে, কিয় দিয়ে, এই সকলোবোৰ কথা। কিছুমান এনেকুৱা মূৰ্খ মানুহ আছে যিবোৰক ভালকৈ বুজাই থকাৰ পিছতো সেইটো মিছা বুলিয়ে ভাবে। এটা কথাই ক'ম, ইউটিউবৰ পৰা মই কোনো ধৰণৰ পইচা পোৱা নাই আৰু ইউটিউবটো মোৰ কোনো ধৰণৰ লাইফ নহয়। মই যদি আজি যদি এটা প্ৰাইভেট চাকৰি পাওঁ, মোৰ যদি বয়স হ'লহেঁতেন, তেনেহ'লে মই আপোনালোকৰ বাবে ভিডিঅ' বনাই নাথাকিলোঁ হয়, আল বাল মানুহৰ বাবে মই ভিডিঅ' বনাই নাথাকিলোঁ হয়। যদি আমি লক্ষ্য কৰোঁ, যোৱা দুদিনমান আগতে এটা চেনেল, জিতুমণি নামৰ এটা চেনেলে এটা ভিডিঅ' আপলোড কৰিছে, ফেক নিউজ, পুলিচৰ এডমিট কাৰ্ডক লৈ ফেক নিউজ। কিছুমান ৱেবছাইট আছে যিবিলাক ৱেবছাইটে ফেক নিউজ দিয়ে, ফেক নিউজ আপলোড কৰি মানুহবিলাকৰ পৰা বিলাকে যাতে সেই চেনেলটো ভিজিট কৰে তেনেকুৱা ভিডিঅ' বনায়, আৰু তাৰ পৰিৱৰ্তে সেই মানুহবিলাকে সেই চেনেলবিলাক বা সেই ৱেবছাইটবিলাক লক্ষ্য কৰি সেই আমাৰ নিচিনা কিছুমান ল'ৰাই, যিবিলাক ল'ৰাই ভাল কণ্টেণ্ট বনায় বা ৰিয়েল নিউজ দিয়ে, সেইবিলাকত আহি বেয়া কমেণ্ট দিয়ে, গালি দিব মন যায় কিন্তু দিব নোৱাৰোঁ। আমি ইউটিউবাৰ, গালি দিলে ক'ব ইউটিউবাৰ হৈ গালি দিব আহিছে। কিন্তু এটা কথা আপুনি ভাবিব, যিসকলে কেমেৰাৰ আগত কথা ক'ব পাৰিছে, কেমেৰাৰ সন্মুখত লৈ নিজে অকাত দেখুৱাই কথা ক'ব পাৰিছে, তেওঁলোকৰ মুখতো গালি আছে, তেওঁলোকেও গালি দিব জানে। আপুনি কি ভাবিছে, আপুনি গালি দিছে আৰু তাতে বঢ়িয়াকৈ ৰিপ্লাই কৰিছে ধন্যবাদ, থেংক ইউ, সেইখিনিয়ে তেওঁলোকৰ অৰিজিনেল চৰিত্ৰ নহয়। আপুনি বেয়া কমেণ্ট দিয়াৰ পৰিৱৰ্তে আপোনাকো বেয়া কমেণ্ট দিব পাৰে। আপোনাৰ ইমানে অকাত আছে যে সকলোবোৰ বস্তুৱে ভুল, আপোনাৰ দৃষ্টিত সকলোবোৰেই বেয়া, তেতিয়াহ'লে আপুনি নিজে কিবা এটা কৰি নেদেখুৱাই কিয়? জিতুমণিয়ে, মই ভিডিঅ' ক্লিপটো দেখুৱাই দিছোঁ, তেওঁ কৈছে, তেওঁৰ এটা ভিডিঅ'ত কৈছে যে কাৰো বাপেকৰ খাই বনোৱা নাই। এইবিলাক কথা কিয় ক'ব লগা হ'ল? দুখ লাগে, এইবিলাক কথাৰ মই এগনিষ্ট কৰিব বিচাৰোঁ, কিন্তু এটা কথা কি জানে, দুখ লাগে তেতিয়াই যেতিয়া ইউটিউবত এজনে ভিডিঅ' বনোৱাৰ পিছত তাতে বেয়া কমেণ্টটো তেওঁৰ মাকক, তেওঁৰ দেউতাকক লৈ গালিবোৰ দিয়া হয়, তেতিয়া সহ্য নহয়, তেতিয়া এনেকুৱা লাগে ধৰি আনি, কিন্তু সেইবিলাক কৰিব নোৱাৰোঁ, সেইবিলাক কৰাটো আমাৰ কাৰণে সম্ভৱপৰ নহয়, কাৰণ আমি ইউটিউবাৰ, ইউটিউবাৰৰ ছাবস্ক্ৰাইবাৰৰ কাৰণে, ভিউৱাৰ্ছৰ কাৰণে আমিবোৰ ইমানখিনি তেওঁলোকক ৰেচপেক্ট কৰোঁ। কিন্তু এইবিলাক কথা এইটো নহয় যে সকলোবোৰ মানুহে বেয়া কমেণ্ট দিয়ে, ভুল হ'ব পাৰে, সাধাৰণ কথা, ভুল হ'লে আপোনালোকে সেই কথাবোৰ আঙুলিয়াই দিয়ক, আমাক আঙুলিয়াই দিলে আমি ভাল পাওঁ যে এইটো ভুল হৈছে। কিন্তু আই লাভ ট্ৰেভেল এণ্ড ফুডে সি মোক এটা স্ক্ৰীনশ্বট দিলে, তাক এনেকুৱা কমেণ্ট দিয়াটো কিমান দূৰ যুক্তিসংগত, তেওঁ ব্লগ ভিডিঅ' বনায় য'তে ত'তে লৈ যায়, ভূটানত লৈ গৈছে, ক্ৰাংচৰি ৱাটাৰফলছত লৈ গৈছে, গুৱাহাটীৰ পৰা 400 কিলোমিটাৰ বাইকেৰে ৰান কৰিছে, ভূটানত লৈ গৈছে, বিদেশত লৈ যোৱাৰ পিছতো আপোনালোকৰ কমেণ্ট এনেকুৱা। মই সকলোকে কোৱা নাই, মাত্ৰ কিছুমান মুষ্টিমেয় কিছুমান লোকক কৈছোঁ, যিবিলাক ভাল মানুহ, যিবিলাকে সদায় সদায় ভাল কমেণ্ট দিয়ে, আমাৰ ভুলবোৰ আঙুলিয়াই দিয়ে, আমাক নতুন কিবা এটা কৰাৰ কাৰণে আগ্ৰহ দিয়ে, তেওঁলোকক দিলছে, দিলছে ৰেচপেক্ট কৰোঁ, দিলছে সন্মান কৰোঁ, কাৰণ তেওঁলোকৰ কাৰণে ইমানখিনি। আপুনি কি ভাবিছে যে আপুনি বেয়া কমেণ্ট দিব আৰু ইউটিউবাৰ এজনে আপোনাৰ কাৰণে ভিডিঅ' বনোৱা বন্ধ কৰিব? ইম্পচিবল, কেতিয়াও নকৰে। বেয়া কমেণ্টৰ কাৰণে কোনেও কেতিয়াও ইউটিউব চেনেল বন্ধ নকৰে। আৰু আপুনি যাক বেয়া কমেণ্ট দিছে সেইজন মানুহে এজন ভিউৱাৰ্ছ আছিল, সেইজন মানুহ আজি ইউটিউবাৰ হৈছে। মই কেইটামান কথা লক্ষ্য কৰিছোঁ, মোক আগতে বেয়া কমেণ্ট দিয়া, আল বাল বকি আছা, আমুক তামুক বকি আছা, এনেকুৱা কমেণ্ট দিয়া স্ক্ৰীনশ্বটবিলাক মোৰ ওচৰত আছে, আৰু সেই ল'ৰাবিলাকে আজি ইউটিউব চেনেল বনাই মোক মেছেজ কৰে তেওঁলোকৰ চেনেল প্ৰম'ট কৰি দিবলৈ। কথাখিনি আজি দুখত কৈছোঁ, খঙত কৈছোঁ, বেয়া লাগিছে, তাৰ কাৰণে কৈছোঁ যে ইউটিউবাৰ এজনে এইটো বিষয়ত কিয় ভিডিঅ' বনাব লাগে। আজি মোৰ এইটো ভিডিঅ'ত কমেণ্ট আহিব, তই নিজৰ চকৰিত তেল দিয়ে, অমুক কাৰ, তমুক কাৰ। মই আগতেও কৈছোঁ আৰু তেওঁলোকক এতিয়াও কওঁ, মোৰ এই চেনেলটো হ'ল ইউটিউবৰ লগত জড়িত এনেকুৱা নিউজবিলাকে মই দিওঁ, যে অসমৰ ইউটিউব জগত কি হৈ আছে, কোনোবাই কিবা কৰিলে মই সেইবিলাক সম্বন্ধে দিওঁ, আৰু ভৱিষ্যতে মই এনেকুৱা টপিকছৰ ওপৰতে ভিডিঅ' বনাই থাকিম। যদি আপোনাৰ ভাল লাগে তেতিয়াহ'লে এই ভিডিঅ'টোৱে প্লিজ লাইক কৰিব, আৰু বেয়া লাগিলে ডিছলাইক। তথাপিও আপোনাৰ সহ্য নহ'লে কমেণ্ট বক্সত যাওক আৰু তাতে বেয়া বেয়া কমেণ্ট দিয়ক, আৰু এইখিনিত যদি আপোনাৰ সহ্য হোৱা নাই তেতিয়াহ'লে মোৰ চেনেলটো ব্লক কৰিব পাৰে, আৰু সেইখিনিত আপোনাৰ সহ্য নহ'লে মই আপোনাক ব্লক কৰিম, বেয়া কমেণ্ট দিয়ক, কাৰণ এনেকুৱা অহ্বালি সহ্য নকৰে, কাৰণ মাক দেউতাকক ধৰি গালি দিয়াৰ পিছতো কোনো এজন মানুহে, পৃথিৱীত হয়তো কোনো এজন মানুহেই সেইবিলাক কথা সহ্য নকৰে। আজি মই খঙাল হৈ গৈছোঁ, সহ্য হোৱা নাই কথাটো, ভিডিঅ' বনোৱাৰ আগত ভাবিছোঁ মোৰ এইটো ভিডিঅ' বনোৱাটো মোৰ যুক্তিপূৰ্ণ নে, কিন্তু নিজকে কণ্ট্ৰল কৰিব নোৱাৰি মই বনাব লগা বাধ্য হ'ল, কাৰণ মাক দেউতাকক ধৰি গালি দিয়াটো কোনেও সহ্য নকৰে।
তেও যিমানে ভুল নকরক মোর কিবা এটা ভুল হয়েছে তাতে আপনি কমেন্টত কক যে এনেকে কব না লাগছিল কথাটো এনেকে হব লাগছিল এইটো তোর ভুল হয়েছে মই মানি লম মই কম নেক্সট টাইমৰ পৰা সেইটো মই ভাল কৰিবলৈ চেষ্টা কৰিম কিন্তু মোর মাক দেউতাকক ধরি গালি দিলে মোক নহয় কোনোবা এজন ইউটিউবারক অনলি ইউটিউবারক নহয় যিকোনো মানুহক মাক দেউতাকক ধরি গালি প্লিজ প্লিজ নিদিব প্লিজ সহ্য নহয় কোনো সহ্য করব নয় এইটু কথা এবার আপুনি ভাবিব যে আপুনি বেয়া কমেন্ট দিছে যে ইউটিউবার এজনে আপোনাক বেয়া কমেন্ট রিপ্লাই করব নোৱাৰে এইটো আপুনি কেতিয়াও নাভাবিব তেও পারে তেও আপোনাক বেয়া কমেন্ট দিব পারিব তেও পারে আপোনাক বেয়া কমেন্ট দিয়ার সক্ষমতা তেওর আছে কিন্তু তেও মানবতার খাতিরত বা তেওর মান সন্মান ইজ্জতর খাতিরত তেও আপোনাক বেয়া কমেন্ট দিয়া নাই যে হোক এই ভিডিওটো মই এইখানি কারণে বনালো যে যখন নতুন ইউটিউবার আছে যখন 500-1000 সাবস্ক্রাইবার আছে বেয়া কমেন্ট ডিসলাইক দিয়ার পিছত মনটো ভাঙি পড়ে কিন্তু এতিয়া মোৰ 21,000 মান সাবস্ক্রাইবার হব প্রায় তো ইমান টাইমত যদি মোক কোনোবাই বেয়া কমেন্ট দিয়ে বা এটা ডিসলাইক আহে মোর একো নহয় মই একো নাভাবো কিন্তু সৰু সৰু ইউটিউবারবিলাকৰ বহুত বহুত বেছি ক্ষতি হয় তেওঁলোকে এইবিলাক বাদ দিয়ে গতিকে প্লিজ আপোনালোকে বেয়া কমেন্ট দিয়ার আগত প্লিজ এবার হলেও ভাবিব সেইদিনা এটা ভিডিও বনালো সাবিরে দা টেকনিক্যাল অসমর তেওক লৈ লৰা এটাই বেয়া কমেন্ট দিলে বা তেওঁ কিবা কিবি কলে এতিয়া জিতু মনিক তেওঁকো কোনোবাই কিবা কিবি কৈছে আই লাভ ট্ৰেভেল এণ্ড ফুডৰ বিকাশ তাকো কিবা কিবি কোৱা দেখিলোঁ আৰু বিভিন্ন চেনেল দেখিলোঁ তেওঁলোকক বহুত কিবা কিবি কোৱা দেখিছোঁ যিবিলাক সহ্য নহয় মই জিতু মনিৰ যিটো ভিডিঅ' বনাইছে গালি দিয়াৰ ওপৰত সেইটো বেয়া কমেণ্টৰ ওপৰত হেটাৰ্ছৰ ওপৰত সেই ভিডিঅ'টোৰ লিংক মই ডিছক্ৰিপশ্যনত দি দিম তো প্লিজ আপোনালোকে সেই ভিডিঅ'টো চাওক এই ভিডিঅ'টো কেনেকুৱা লাগিলে মোক জনাবলৈ নাপাহৰিব মানে এইটো ভিডিঅ'টো বেয়া হ'লে আপোনালোকে হয়তো বেয়া কমেণ্ট দিয়া ওলাবই কিয়নো জাষ্ট মই মোৰ মনৰ কথাখিনি ক'বলৈ চেষ্টা কৰিছোঁ তো টিল দেন টাটা বাই বাই লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তো লাভ ইউ অল